মৰমৰ শিক্ষাৰ্থীসকল, তোমালোকৰ এই যুক্তাক্ষৰ আৰু হাতৰ আখৰৰ কিতাপখনত আমি পৃষ্ঠাবোৰ লিখিবলৈ যত্ন কৰোঁ আহা। তোমালোকৰ হাতৰ আখৰৰ কিতাপখনত মই ইতিমধ্যে এটা পৃষ্ঠা স্কুলত লিখিবলৈ দিছিলোঁ। আজি মই এটা শাৰী তোমালোকক দেখুৱাই দিছোঁ, তোমালোকে লিখি থাকিবা। মই এটা শাৰী ইতিমধ্যে লিখিছোঁ, এবাৰ মই তোমালোকক দেখুৱাই দিছোঁ, চাবা আখৰবোৰ যাতে তলে তলে হয় সেইটো মন কৰিবা। এনেকৈ বাক্যটো সম্পূৰ্ণ কৰিবা আৰু তৃতীয় শাৰীটো লিখিবা। এই শাৰীটো লিখাৰ নিচিনাকৈ এই শাৰীটো তোমালোকে ঘৰত, এই তিনিটা ঘৰত লিখি আখৰবোৰ যাতে ভাল হয় আৰু তলে তলে হয়, ইয়াত চাই চাই, ওপৰৰ শাৰীটো চাই চাই তলে তলে লিখিবলৈ চেষ্টা কৰিবা, ঠিক আছে? শিক্ষাৰ্থীসকল, মই এই হাতৰ আখৰৰ এই বাক্যটো লিখি দিছোঁ, তোমালোকে আখৰৰ পাকবোৰ চাই ল'বা। যোৰহাট, যুক্তাক্ষৰবোৰ চাবা লিখোঁতে। পশ্চিম ফালে মালৌ, এইটো বাক্য চাবা। এই যুক্তাক্ষৰটো লিখোঁতে চাবা, ৰাজেন্দ্ৰ প্ৰসাদ Thank you.
ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি ৰকাৰডাল আঁচডালৰ তলেৰে আহিব। ঠিক আছে।